আজি মানে কথা এটা হ'ল দেই, এতিয়া আদিয়ে দোকানত এটা চাটনি বনাই আনিছিলে। চাটনিটো মানে মোক কৈছে যে তুমি আগত খাই লোৱা, যে তাৰপিছত তুমি ক'বা যে সেইটো চাটনি মই কিহে কিহে বনাইছোঁ। যদি পাৰা তুমি মোক, মই বোলে তোমাক এতিয়াই 1000 টকা দিম বোলে এনেকৈ ক'লে হা। এতিয়া কেমেৰা সিয়ে কৰি আছে বাৰু, মানে বেক কেমেৰাত অকণ ভাল আহে যে সেইকাৰণে তাক দিছোঁ কৰিবলৈ। তাৰপিছত কথাটো হ'ল, চাটনিটো সঁচাকৈ মই একেবাৰে মানে ক'ব পৰা নাছিলোঁ কি চাটনি হয়, মানে একদম সি হিণ্টটো কিছুমান দিছে, মানে হিণ্টটোৱে হয়তো সেইটো ধৰিব পৰাকৈ নাই বা চুব পৰাকৈ নাই বাৰু সেইটো কথাটো, কিন্তু মানে মই বহুত ভাবি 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 লাষ্টত মানে বস্তুটো মই পাৰিলোঁ হা, ঠিক আছে, পাৰিলোঁ। আৰু সি মোক কৈছিলে যে 1000 টকা মই তোমাক দিম যদি পাৰা ক'ব। আৰু এতিয়া মই এটা পইচা খুজিছোঁ, কিন্তু পইচাটো দিবলৈ মন কৰা নাই, হয়নে? পইচাটো দিবলৈ মন কৰা নাই এতিয়া, বাকীখিনি কৈ দিলোঁ, আধাখিনি একো কোৱা নাই তুমি। সি কৈছে মোক, মোক কি কৈছে দেই, সি এটাই কথা কৈছে, তুমি বোলে সেইটো বস্তু দেখিছা, দেখিয়ে থাকা বোলে, খালি তুমি সেইটো মানে ভাবিব নোৱাৰা যে সেইটো বস্তু হ'ব পাৰে এনেকৈ বুলি কৈছে। আৰে কি বস্তু বাৰু, কেনেকৈ জানিম বাৰু, দেখিয়ে থাকোঁ মানে, মই মানে দেখি থকা বস্তুটো বহুত কিবা কিবি আছে, আৰু চাটনি, চাটনিটো যিকোনো বস্তুৱে বনাব নোৱাৰে ন, কিন্তু মানে সি যিটো বস্তু বনালে মই সেইটো প্ৰথম খাইছোঁ আজি, আৰু সেইটো কাৰণে মানে মই ধৰিব পৰা নাছিলোঁ, আৰু সেইকাৰণে কৈছোঁ বাকীখিনি ক'ব, পইচাটো মানে এতিয়া তাৰ দিব মন নাই, হয়নে? হয়নে? কি নহলে মানুহে ভাবিব ন এনেই কৈছে বুলি, বাওঁহাতে নিদিয়ে কিন্তু পইচা, মোৰ হাতে দিয়া, কিবা এটা দিছো আৰু, হ'ব কিবা এটা, মানে 1000 টকাটো এনেই আৰু কৈ শুনাইছিলা নেকি, দিছো আৰু কিবা এটা নকওঁ। দিলে 500 টকা নহলেও 500টো পালো ন, থেংক ইউ।